কাইলৈ ষষ্ঠী আৰু বৰষুণ হাম কটাৰ পিছত ষষ্ঠীলৈ আচলতে যথেষ্ট উৎসাহ উদ্দীপনাৰে ৰাজ্যবাসী ৰৈ আছে আৰু সকলোৰে মাজত দুৰ্গা পূজাৰ যে উৎসাহ উদ্দীপনা হেয়া দেখিবলৈ পোৱা গৈছে। কিন্তু দুধনৈ নিকটৱৰ্তী মাটিয়া নন্দেশ্বৰ গাঁৱৰ প্ৰায় ৪০টা পৰিয়ালৰ মাজত নাই কোনো ধৰণৰ পূজাৰ উৎসাহ আনন্দ, কাৰণ দুদিন পূৰ্বে হোৱা ঢলপানীয়ে যিধৰণে বানৰ সৃষ্টি কৰিছিলে, ঢলপানীৰ সৃষ্টি কৰিছিলে আৰু সেই ঢলপানী শুকাই যোৱাৰ পিছত এতিয়া গৰাখহনীয়ে তীব্ৰ ৰূপ ধাৰণ কৰিছে, কাল ৰূপ ধাৰণ কৰিছে। যিকোনো মুহূৰ্ততে ৪০টা পৰিয়াল থকা এখন গাঁও পানীত যোৱাৰ উপক্ৰম ঘটিছে আৰু মোৰ সহযোগী ইয়াৰে দৃশ্যপণ প্ৰথমে আপোনালোকক দেখুৱাব কি ধৰণৰ এক ভয়ংকৰ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছে নন্দেশ্বৰৰ এই ৪০টা পৰিয়ালৰ গাঁওবাসীয়ে। দিনে নিশে আচলতে গোটেই নিশা উজাগৰি থাকিব লগা হৈছে তেখেতসকলে, কাৰণ কোন সময়ত কেতিয়া নিজৰ ঘৰ ঘৰটো দুধনৈ নৈত যায় তাৰ কোনো নিশ্চয়তা নাই আৰু এনেধৰণে গছ গছনিসমূহ ইতিমধ্যে নৈত যা যোৱা দেখিবলৈ পোৱা গৈছে। প্ৰতিটো পলে, প্ৰতিটো ছেকেণ্ডতে, প্ৰতিটো মিনিটতে চপৰা চপৰে খহিছে গৰা আৰু যাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে এই নৈপৰীয়া ৰাইজ, কাৰণ এটা পূৰ্বতে মথাউৰি আছিলে কিন্তু সেই মথাউৰিটো কেতিয়া নিৰ্মাণ কৰা হৈছিলে হয়তো বৰ্তমান প্ৰজন্মৰ কোনেও ক'ব নোৱাৰিব, কাৰণ পুৰণি এটা মথাউৰি আছিলে আৰু সেই পুৰণি মথাউৰিটো ইতিমধ্যে নৈত যা গৈছে আৰু তাৰপিছতে লোকৰ যিসমূহ বাৰী আছিলে, যিকেইটা ৪০টা পৰিয়াল আছিলে তেখেতসকলৰ যি মাটি আছিলে সেই মাটিৰ ইতিমধ্যে প্ৰায় 10-20% মাটি ইতিমধ্যে নৈত যা গৈছে আৰু মোৰ সহযোগীয়ে দৃশ্য দেখা গৈছে, যাৰ ফলত দুৰ্গা পূজাৰ আনন্দ উৎসাহৰ মাজতো এতিয়া কোনো ধৰণৰ উৎসাহ নাই এই ৪০টা পৰিয়ালৰ মাজত। তেখেতসকলে পূজা চাব যাব, পূজাৰ আনন্দ লাভ কৰিবনে নকৰে তাক লৈ কিন্তু অনিশ্চয়তাত ভুগিছে, কাৰণ ওটে নিশা উজাগৰি কটাব লগা হৈছে, কাৰণ কোন মুহূৰ্তত নৈয়ে নিজৰ ঘৰখন নৈত লৈ যায়, নৈয়ে লৈ যায় তাক লৈ শংকিত হৈ পৰিছে এই নৈপৰীয়া ৰাইজ। আৰু এয়া হৈছে দৃশ্য নন্দেশ্বৰৰ, আৰু নন্দেশ্বৰৰ দৃশ্য মোৰ সহযোগে দেখুৱাই আছে আৰু ইতিমধ্যে আমাৰ News18ৰ কেমেৰাত বন্দী হৈছে সেই দৃশ্য, যিধৰণে আচলতে চপৰা চপৰে ইয়াৰে মাটি খহি আছে, গৰা খহি আছে, সেই দৃশ্য ইতিমধ্যে আমাৰ কেমেৰাত আবদ্ধ কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু এতিয়া এনেধৰণে বিনিদ্ৰ ৰজনী কটাব লগা হৈছে। দিনৰ ভাগতো তেখেতসকলে অকল মাটিডৰা চায়ে হুমনীয়া মাত্ৰ কাঢ়িছে এই ৪০টা পৰিয়ালৰ লোকসকলে, কাৰণ এই যদি মাটিখিনি নৈত যা যায় তেখেতসকলে ক'ত যাব কি কৰিব তাক লৈ কিন্তু যথেষ্ট চিন্তিত হৈ পৰিছে। গতিকে সময় থাকোঁতে জলসম্পদ বিভাগে বা বিভাগীয় কৰ্তৃপক্ষই যদি ইয়াতে ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে 1-2 মাহৰ ভিতৰত এই ৪০টা পৰিয়াল যে গৃহহাৰা হ'ব সেয়া প্ৰায় এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। স্থানীয় লোকসকল যিহেতু মোৰ সৈতে আছে তেখেতসকলৰ পৰা কিছু মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। অতি ভয়াৱহ দুদিন, প্ৰায় 1-10 দিন ধৰি বৰষুণ হৈ আছিলে আৰু সেই বৰষুণৰ ফলত আমি সকলোৱে চিন্তা কৰিছিলোঁ যে পূজা আমি উদযাপন কৰিব পাৰিম নে নোৱাৰিম। অৱশেষত বতৰটো ঠিক হ'ল, ঠিকেই, কিন্তু আপোনালোকৰ গাঁৱৰ মানুহখিনি কিন্তু পূজাৰ উৎসাহ উদ্দীপনা একেবাৰে দেখিবলৈ পোৱা নাই, কাৰণ সংকেত হৈ পৰিছে, আপোনালোকে কি ক'ব? আজি কেইদিনমান আগত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত যিটো মেঘালয়ৰ পৰা পানী নামিয়ে দুধনৈ নদীৰ মাজেৰে বৈ আহে, সেই দুধনৈ নদীৰ বাঢ়নী পানীয়ে আমাৰ নন্দেশ্বৰ গাঁৱৰ গৰাখহনীয়া গাঁওখনৰ যিটো ভাবুকিৰ সৃষ্টি কৰিছে তাৰ ফলত এই গাঁৱৰ মানুহবিলাকৰ শাৰদীয় দুৰ্গা পূজাৰ কোনো ধৰণৰ মনত আনন্দ উৎসাহ নাই। গোটেই হয়তো গোটেইবিলাকে কাপোৰ লৈছিল, আজি যে নতুন কাপোৰ পিন্ধি পূজা চাব যাব সেই আনন্দটো মানে নিজৰ দেহাত আজি আৰু নাই। গতিকে এতিয়া এটাই কথা, আমি যিকোনো প্ৰকাৰে বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ কৰোঁ যে আমাৰ এই যিটো আমাৰ আজি কিমান বছৰ আগত হৈ যোৱা মথাউৰিটো পুনৰনিৰ্মাণ কৰি তাত জীৱবেগ দি কেনে আমাৰ গাঁওখন যাতে ৰোধ কৰে আৰু আমাৰ ঘৰ বাৰীবিলাক যাতে গৃহহাৰা আমি নহওঁ তাৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা ল'বলৈ আমি সমূহ গাঁওবাসীৰ পৰা ধন্যবাদ জনাইছোঁ। এইসকল হৈছে সাধাৰণ গঞা, মোৰ সহযোগী দেখিছে, এইসকল হৈছে সাধাৰণ গঞা, এইসকলৰে মাটি তাত আছে, এইসকলে বাসগৃহ তাত আছে, এইসকল লোক কিন্তু আজি চিন্তিত হৈ পৰিছে। এইসকল লোকে কিন্তু পূজা যে চাব যাব তাৰ কোনো নিশ্চয়তা নাই, কাৰণ পূজাৰ উৎসাহ উদ্দীপনা একেবাৰে নাই এই গাঁওসকলৰ গাঁওবাসীৰ মাজত আৰু এনেধৰণে দুখ মনে বেজাৰ মনে দিন অতিবাহিত কৰিব লগা হৈছে এইসকলে, কাৰণ কোনদিনাখন কোন মুহূৰ্তত নিজৰ ঘৰটো নিজৰ বাসগৃহটো নৈত যা যায় তাৰ কোনো নিশ্চয়তা নাই। মই পুনৰ কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, কি ক'ব, যিকোনো মুহূৰ্ততে আচলতে আপোনালোকৰ যি ঘৰ আছে পৰিয়ালসমূহ আছে যিকোনো মুহূৰ্তত নৈত যা যাব পাৰে, কাৰণ এই দৃশ্য ইতিমধ্যে আমি দেখি আছোঁ। হয়, আপোনালোকেতো দেখিছে কেনেকুৱা অৱস্থা হৈছে আমাৰ গাঁওখন, তে বিভাগীয় কৰ্তৃপক্ষক আমি অতি কাতৰভাৱে অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে অতি সোনকালে আমাক কিবা এটা মানে মানে কিবা কৰি দিয়ে আৰু অতি সোনকালে ব্যৱস্থা এটা কৰি দিয়ে অতি সোনকালে। নিশ্চয়কৈ যথেষ্ট দুখ কৰি থকা দেখিবলৈ পাইছোঁ আপোনাক, কি কৰিব, থাকবাৰ ঘৰ বাৰী নহয় নেকি, ক'ত যাম এখন সেইটাই চিন্তা আমাৰ, কাৰণ মাটিটো শেষেই হ'ল, দুদিন পাছত যে কোহে যাম আমি, কোনো জেগাই নাই আমাৰ, গোটেই মোৰতো ইখনটো গোটেই গ'ল, প্ৰায় আৰু 10 হাতমান আছে ঘৰক লগিন, এইখিনি কোনদিনা যায় কোনো তাৰ ঠিক নাই।
সেইটাই চিন্তা হৈছে। এখন চলিছে তলি ক'ত যাম, থাকবাতে জাগাই নাই। কোনোবাই খবৰ ল'ব আহিছিলে নে বিভাগীয় কৰ্তৃপক্ষই? কোনো মানুহৰ আজি পৰ্যন্ত দেখা দেখিলে এনেধৰণে এতিয়া আচলতে আৱেগিক হৈ পৰা দেখিবলৈ পোৱা গৈছে, কাৰণ সপোনৰ ঘৰখন যিকোনো মুহূৰ্ততে নৈত যাব পাৰে, কাৰণ মাত্ৰ এতিয়া 8-10 ফুট মাত্ৰ বাকী আছে নিজৰ ঘৰটো পাবৰ কাৰণে নৰিয়ে, আৰু এই মুহূৰ্তত এনেধৰণে আৱেগিক হৈ ৰাজপথত দুখ মনেৰে থাকিব লগা হৈছে এইসকল পৰিয়ালে। আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ, যিকোনো মুহূৰ্ততে সেয়া দিনতো হ'ব পাৰে, সেয়া নিশাও হ'ব পাৰে, যদি ব্যৱস্থা গ্ৰহণ নকৰে বিভাগীয় কৰ্তৃপক্ষই, তেতিয়াহ'লে কিন্তু এই 40টা পৰিয়ালৰ নন্দেশ্বৰ গাঁওখন কিন্তু অতি সোনকালে দুধনৈ নৈৰ বুকুত যাওয়াটো প্ৰায় এক প্ৰকাৰ নিশ্চিত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।